আজি এটা নতুন LG 32 ইঞ্চৰ এটা টিভি আহিছে। সেইটো হয় কি পিকচাৰটো ফ্লিকাৰিং কৰি থাকে। পিকচাৰটো এইটো দেখিব পাইছে, এইটো পিকচাৰটো জঁপিয়াই থাকে। সেইটো মানে পিকচাৰটো জঁপিয়াই থাকে। নে পিকচাৰটো মানে লগালে জঁপিয়াই থাকে। এতিয়া মই এইটো কেনেকৈ ছল্ভ কৰিব পাৰি সহজ উপায় মই দেখাই দিম। আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকক। এইটো অকল খালি দুটা কাট কৰিলেই হ'ল। যেনেকৈ LG 24 তেনেকৈ শ্ল' মোশ্যনলৈ যি কাট কৰে ODD ইভেণ্ট কাট কৰি পিনি VGSৰ লগত এইটো জাম্পাৰিং কৰি দিলে বেমাৰটো ছল্ভ হৈ যাব। এইটো মই এইখন হয় এতিয়া এই দুটা মই দেখাইছোঁ। ইয়াত এই দুটা কাট কৰিব লাগিব। এইটো নিজে কৰা হয় না, সেইকাৰণে মানে মোবাইলটো ধৰোঁতে অকণ ভিডিঅ' কৰোঁতে অসুবিধা হৈ যায়। এইটো প্ৰথমটো এইফালেতো কটাটো ODD আৰু ইফালে ODD আৰু ইভেণ্ট দুটা কাটি দিলোঁ। কটাৰ পিছত ইয়াত আছে, এইটো হ'ল VGS। মই ইয়াৰ পৰা এইটো এটা জাম্পাৰ কৰিছোঁ। এইটো দেখিব পাইছোঁ, এইটো VGSৰ পইণ্ট হয়। আৰু এইফালে ইয়াতো কাটিব পাৰে, কিন্তু মই তাত কাটিছোঁ। মানে যাৰ যোনফালে সুবিধা হয় তাতে এইটো কাট কৰিব পাৰে। আৰু সেইটো জাম্পাৰটো আনি মাৰিছোঁ ইয়াত ODD ইভেণ্টটো লগত কৰি পিনি একেলগতে মাৰিছোঁ। ODD ইভেণ্টটো লগতে কৰি মাৰিছোঁ জাম্পাৰটো। দেখিব পাইছোঁ ODD যোনটো দুটা কাট কৰিছিলোঁ, সেই কাট কৰাৰ এইটো চাইডে দুটা একেলগতে জাম্পাৰ কৰিছোঁ। এইটো ODD আৰু ইভেণ্টটো একেলগতে জাম্পাৰ কৰিছোঁ। আৰু ইয়াত চেক কৰিলেও গম পাব যে এনেকৈ ভল্টেজটো এবাৰ কমিব, এবাৰ বাঢ়িব, এবাৰ কমিব 3.3 এনেকৈ তাৰ ওপৰত বাঢ়ি যাব, আকৌ এনেকৈ কমিব। তেতিয়া পিকচাৰটো মানে এইটো কঁপনিটো হৈ থাকে। এইটো ODD তাৰপিছত এইটো ইভেণ্ট দুইটা একেলগতে লগাব লাগিব। এইটো কানেকশ্যনটো তেতিয়াই হ'ব। আৰু এডাল গৈ পিনি জাম্পাৰটো লাগিছে এইটো VGSৰ। এইটো VGSৰ লাগিছে। খালি নিজে মানে হাতে নিজে মানে কামটো কৰি মোবাইলটো ধৰি থাকিলে অকণ অসুবিধা হয়। যে মই এইটো কানেকশ্যনটো দি দেখাইছোঁ। এইটো LED আহি গ'ল। এই ডিছপ্লে চাওক একে ধুনীয়া হৈছে। চাওক আগতে যোনটো কঁপনিটো আছিলে এতিয়া এই কঁপনিটো নাই ইয়াত। মই পিকচাৰ লগাই দেখাই দিম বাৰু এতিয়া, কিন্তু এই কঁপনিটো নাই। এইটো চাওক, এইটো ODD ইভেণ্ট এইটো কাটিছোঁ আৰু তাতে লগাইছোঁ। আৰু সেইটো ওচৰতে তাৰ এটা পিন এৰি পিনি ৰাইট ছাইডতো হ'ল VGSৰ, তাতো মাৰিব পাৰি। মই ইয়াৰ পৰা মাৰিছোঁ। এইটো VGSৰ পইণ্টৰ পৰা মই মাৰি দিছোঁ। আপোনালোকৰ যেনেকৈ সুবিধা হয় তাৰ পৰা মাৰিব পাৰে, অসুবিধা নাই। এইটো পিকচাৰ চাওক আহি গৈছে, একো হেৰি নাই, কঁপনি নাই। আগতে গোটেই কঁপনি আহি আছিলে পূৰা প্ৰথম এই কৰোঁতে, এতিয়া কঁপনি নাই। ঠিক আছে, ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰি দিব।